তোমালোকক স্বাগতম জানাইছো তোমালোকৰ মৰমৰ চেনেল মেথছ আমলৈ। মই দীপাংকৰ, আমি কৰি আছিলো অখণ্ড সংখ্যাৰ পাটিগণিত চেপ্টাৰটো। অলৰেডি তাৰ চাৰিটা পাৰ্ট কমপ্লিট হৈ গ'ল, গতিকে পাৰ্ট 1, 2, 3, 4 মই তলত ডেছক্ৰিপশ্যনত লিংকগিটা দি দিম, সেই চাৰিটা পাৰ্ট চাবা। সেই চাৰিটা পাৰ্ট চাই আহিবা, কনচা পাৰ্ট পাৰ্ট নাম্বাৰ কনচা 5, তেওঁ ওপৰৰ আই বাটনটো ক্লিক কৰিলে তোমালোকে সেই চাৰিটা পাৰ্ট পাবা, ঠিক আছে? তে সেই চাৰিটা পাৰ্ট চাই 5 নম্বৰ পাৰ্টত আহিবা। তে আজি 5 নম্বৰ পাৰ্টত ষ্টাৰ্ট কৰিম আমি 3.1.2 কৰিম। এতিয়া শুনা, তাৰ আগতে কথা কেইটামান কৰি লওঁ। আমি আগৰ যিটো 3.1 চেপ্টাৰটো কৰিছিলোঁ, 3.1ত আমি কি কৰিছিলোঁ, কে লৈছিলোঁ, কে প্লাছ 1 দি এনেকৈ এনেকৈ কৰিছিলোঁ, ঠিক আছে? তাত কিছুমান ষ্টুডেণ্টে সুধিছে, চা এম লৈ কৰিব পাৰিমনে, চা পি লৈ কৰিব পাৰিমনে, পি প্লাছ 1 লিখিব পাৰিম। পাৰিবা, একেই কথা, কথাটো একেটা, তুমি যেনেকৈ কৰা, তে কে লোৱা, এম লোৱা, পি লোৱা, সেইটো তোমাৰ কথা। হয়নে? তোমাক ইয়াৰ পৰা গুৱাহাটীলৈ যাব দিছে, আমাৰ ঘৰৰ পৰা গুৱাহাটী যাব দিছে, তাত তোমাক কৈছে, ধৰা তুমি গাড়ী এখন লৈ আহা, তে তুমি কি গাড়ী লোৱা সেইটো তোমাৰ কথা। হয়নে? তুমি টেক্সি গাড়ী লোৱা, তুমি বেলেগ গাড়ী লোৱা, অ'টো লোৱা, সেইটো তোমাৰ কথা, তুমি কেনেকৈ মন যায় তেনেকৈ যাব। আৰু শুনা, আৰু এজন ষ্টুডেণ্টে সুধিছিলে, ছাৰ বেলেগ এটা প্ৰচেছত, তে তোমালোকে যি মন যায় যেনেকুৱা মন যায় তেনেকুৱা প্ৰচেছত কৰিব পাৰা, খালি আৰোহণ পদ্ধতি বুলি কৈছে, গতিকে আৰোহণ পদ্ধতিটো অকণমান হ'ব লাগিব, অকণমান সেই প্ৰচেছত যাব লাগিব। আৰু যদি ভাবিছা বেলেগ প্ৰচেছো আছে বা তেনেকুৱা আছে, নথকা নহয়, বহুত ধৰণে কৰিব পাৰি, তেতিয়া তোমালোকে সেইবিলাকো কৰিব পাৰি। এতিয়া মই লাষ্ট যিকেইটা কুৱেশ্যন আছিলে, লাষ্টৰকেইটা, হা লাষ্টৰকেইটা মই কি কৰিছিলোঁ, লেফ্ট হেণ্ড ছাইড লৈ কৰিছিলোঁ, লেফ্ট হেণ্ড ছাইড লৈ কৰি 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 থাকোঁ, ধুনীয়াকৈ ৰাইট হেণ্ড ছাইডটো ওলাই যায়, তাৰপিছত লেফ্ট হেণ্ড ছাইড গ্ৰেটাৰ দেন, লেছ দেন, সেইবিলাক আহিছিলে। কিছুমানে কি কৰে, অকণমান মন দিবা, হা মই কি ক'লোঁ, মই যিকেইটা কৰিছিলোঁ লাষ্ট লাইনটো অকণ মন দিবা, লাষ্ট লাইনটো মই লিখিছিলোঁ প্ৰমাণ কৰিব লাগে যে, গোটেই লাইনটো লিখি দিওঁ, তাৰপিছত লেফ্ট হেণ্ড ছাইড ষ্টাৰ্ট কৰোঁ, ৰাইট হেণ্ড ছাইড শেষ কৰোঁ। কোনকেইটা কুৱেশ্যন কৈছোঁ, লাষ্টৰ কুৱেশ্যনকেইটা, এক মিনিট, কোনকেইটা কুৱেশ্যন কৈছোঁ, লাষ্টৰ কুৱেশ্যনকেইটা, তে সেইকেইটা কুৱেশ্যনক কেনেকৈ কৰিব পাৰি জানো? আৰু এটা প্ৰচেছ যদি কওঁ তোমাক, ধৰা যিটো লাইন ধৰি লৈছিলোঁ আমি, কেৰ কাৰণে ধৰি লৈছিলা, কেৰ কাৰণে যিটো ধৰি লৈছিলা, কেৰ কাৰণে কিবা এটা আছে, ধৰা ইচুকুৱেল কিবা এটা আছে, তে কেৰ কাৰণে যিটো ধৰিছিলা সেই লাইনটোকে যদি কৰি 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 আহি থাকা বহুত ছাইড বহুত ছাইড বহুত ছাইড, তুমি কে প্লাছ 1 লাষ্টত ডাইৰেক্ট উলিয়াব পাৰি, তেনেকৈও কৰিব পাৰি। বুজি পাইছেনে? মই কি ক'লোঁ, লেফ্ট হেণ্ড ছাইড লৈ কৰি কৰি গৈ আছোঁ, ৰাইট হেণ্ড ছাইড ওলাই গৈছে, সেইটো এটা প্ৰচেছ। বা কেৰ সলনি যিটো দুফালে দুটা মান আছে ন, কেৰ সলনি মান যে আছিলে, তে দুইফালে কিবা কিবি কৰি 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 গৈ থাকিব লাগে, লাষ্ট লাইন লাষ্টত মানে যিটো কে প্লাছ 1 ডাইৰেক্ট ওলাইছে, তে তেনেকৈও কৰিব পাৰি। গতিকে এটা প্ৰচেছ অলৰেডি শিকালোঁ, গতিকে শিকিলে আৰু নাজানো, তোমালোকে যেনেকৈ মন যায় সেইটো কৰিব পাৰিবা, ঠিক আছে? তে আমি ষ্টাৰ্ট কৰোঁ 3.2। তে চোৱা কুৱেশ্যন নাম্বাৰ কোনটো, কুৱেশ্যন নাম্বাৰ 1। তে 1 নম্বৰ কুৱেশ্যনটো চোৱা, একদম এটা সহজ কুৱেশ্যন, কাৰণ এই কুৱেশ্যনটো তোমালোক চবেই পাৰা, মই কৈছোঁ তোমালোক চবেই এইটো কুৱেশ্যন পাৰা। কুৱেশ্যনটো কি লিখা আছে চোৱা, দেখুওৱা যে যিকোনো অখণ্ড সংখ্যাৰ বৰ্গফলক, কি ফলক, বৰ্গফলক 3k বা 3k+1 ৰূপত সজাব পাৰি, ঠিক আছে? 3k+3k, তো প্ৰথমে প্ৰশ্নটো বুজিবলৈ ট্ৰাই কৰা, প্ৰশ্নটোৱে কি কৈছে। এতিয়া প্ৰথম কথা, মই তোমালোকক ক'লোঁ যে এইটো কুৱেশ্যন চবেই পাৰা, তে কিয় চবেই পাৰা বুলি কৈছোঁ, কাৰণ এই কুৱেশ্যনটো তোমালোকে মেথমেটিক্সত, কি ক'লোঁ, মেথমেটিক্সত বা মেথছত তোমালোকে 1.1 যিটো অনুশীলনী আছে, 1.1 অনুশীলনীটোৰ কুৱেশ্যন নাম্বাৰ 4টো চাবা, তে সেই কুৱেশ্যন নাম্বাৰ 4টোৰ লগত এই কুৱেশ্যনটো ছেইম টু ছেইম, কি ছেইম টু ছেইম, তাত খালি একে আছে, দেখুওৱা যে যিকোনো অখণ্ড সংখ্যা নকয় তাত যোগাত্মক অখণ্ড সংখ্যা বুলি আছে, তে মই কথাটো অকণমান কম, কথাটো একেটাই, তাত যোগাত্মক অখণ্ড সংখ্যা বুলি কৈছে, ইয়াত যিকোনো অখণ্ড সংখ্যা বুলি কৈছে, তে মই প্ৰতিটো লাইন ব্ৰেক কৰিম, তো সেইকাৰণে পাৰিবা 1.1ৰ কুৱেশ্যন নাম্বাৰ কনচা 4, তে তোমালোকে এইটো কুৱেশ্যন ধুনীয়াকৈ পাৰা হৈ গ'লা, ঠিক আছে? তথাপিতো মই দেখাইছোঁ চাবা, প্ৰশ্নটো প্ৰথমে বুজিবা ট্ৰাই কৰা, কি সুধিছে, দেখুওৱা যে যিকোনো অখণ্ড সংখ্যাৰ বৰ্গফলক, যিকোনো অখণ্ড সংখ্যা দেখুৱাব দিছে, যিকোনো অখণ্ড সংখ্যা, যিকোনো অখণ্ড সংখ্যা, তে অখণ্ড সংখ্যা তুমি যিকোনো ল'বা, ঠিক আছে? তে অখণ্ড সংখ্যা কোনবিলাক ধুনীয়াকৈতো জানোৱেই, সংখ্যাৰেখাত যিবিলাক আছে সিফালে সিফালে 0, 1, 2, 3, -1, -2, এইবিলাক অখণ্ড সংখ্যা, ঠিক আছে? এইটোতো জানোৱেই। এতিয়া শুনা, যিকোনো অখণ্ড সংখ্যাৰ বৰ্গফলক, বৰ্গফলক কিবা এটা, সেই অখণ্ড সংখ্যাটো কি কৰিম, বৰ্গফল, বৰ্গফল মানে আমি স্কুৱেৰ কৰিব দিছে, কোনো নিৰ্দিষ্ট এটা অখণ্ড সংখ্যাক আমাক কি কৰিব দিছে, বৰ্গফল মানে বৰ্গ কৰিব দিছে, অ'কে? বৰ্গফলক আমি এই ৰূপটোত লিখিব পাৰোঁ, হয় 3k-ত লিখিব পাৰোঁ, নহ'লে 3k+1 লিখিব পাৰোঁ। তে এইটোকে মিনিংটো কেনেকুৱা তোমালোকে অকণমান চোৱা, প্ৰথমে চাবা দেই, আমি প্ৰথমে মেথমেটিক্সো চাম, তাৰপিছত এডভান্স মেথছৰ, প্ৰথমে এডভান্স মেথছৰ চাই লওঁ, তাৰপিছত মেথছত কি কৈছিলে, যিকোনো যোগাত্মক অখণ্ড, তে যোগাত্মক কিয় কৈছে সেইটো কথা মই কওঁ, কুৱেশ্যন দুইটা একে। তে শুনা, এতিয়া মই কথা কওঁ, যিকোনো এটা অখণ্ড সংখ্যা, তে এটা তুমি এটা অখণ্ড সংখ্যা লোৱা, ল'লোঁ অখণ্ড সংখ্যা এটা 5 ল'লোঁ, তে 5টো এটা অখণ্ড সংখ্যা, ঠিক আছে? এইবিলাক চাব নালাগে, হ্যাঁ এইবিলাক মই কম লাহে লাহে,
যিকোনো এটা অখণ্ড সংখ্যা তুমি ল'লা, অখণ্ড সংখ্যাটো কিন্তু ফাইভ। তে তাক কি কৈছে, যিকোনো অখণ্ড সংখ্যা বৰ্গ, তে বৰ্গফল কিমান, ফাইভৰ বৰ্গফল কিমান, মই এইখিনিতে লিখিছোঁ ফাইভৰ ধৰা বৰ্গফল হ'ল ফাইভৰ বৰ্গফল, ফাইভত আমি কি কৰিম স্কুৱেৰ, তে ফাইভক স্কুৱেৰ কৰিলে হৈ যায় কিমান টুৱেণ্টি ফাইভ, অ'কে বৰ্গফল আমি কৰিলোঁ। তে সেইটোক আমি হয় থ্ৰী কেত লিখিম নহ'লে থ্ৰী কে প্লাছ ওৱানত লিখিম, তে চাওঁ আমি টুৱেণ্টি ফাইভটো এই দুটা কোনটো ৰূপত পাওঁ। তে এটা কাম কৰোঁ, প্ৰথমে সমান চিন দিলোঁ, প্ৰথমে লিখিলোঁ তিনি, কিয় লিখিলোঁ তিনি, ইয়াতো তিনি আছে তাতো তিনি আছে, তিনিৰ লগত কিবা এটা সংখ্যা পূৰণ কৰি পঁচিছৰ বোলে পঁচিছৰ ওচৰ চাপিম, কাৰ ওচৰ চাপিম পঁচিছৰ, তে কি দিওঁ আঠ, তিনিৰ লগত মই এইটো তিনিৰ লগত মই কি পূৰণ কৰোঁ, তিনিৰ লগত মই কি দিওঁ আঠ, তে তিনিৰ লগত মই কি পূৰণ কৰিলোঁ আঠ, বা সেইটোকে এনেকৈ নিলিখি এনেকৈও লিখিলা, থ্ৰী পইণ্ট এইটৰ নিচিনা লাগে এনেকৈ কৰিলে, অকণমান চা চোৱা থ্ৰী পইণ্ট কি, থ্ৰী ইনটো কি লিখিলোঁ এইট, থ্ৰী ইনটো কি লিখিলোঁ এইট, আঠ তিনি গুণ হৈ গ'ল চৌব্বিছ, চৌব্বিছৰ লগত মই এক এটা যোগ কৰি দিলোঁ হৈ গ'ল পঁচিছ, আঠ তিনি গুণ চৌব্বিছে একে পঁচিছ, এইটো ৰূপটো চোৱাচোন, তে এইটো আছে কিমান থ্ৰী থ্ৰী, তে এইট মানে, এইট মানে ধৰা কে, এইট মানে কিমান, এইট মানে কে, আৰু প্লাছ আছে ওৱান, তে এই ৰূপটো কোনটো ৰূপ, এইটো হয় এইটো ৰূপত থাকিব, নহয় এইটো ৰূপত থাকিব যি কুৱেশ্যনে নহওক, তে চোৱা মই এটা বুজাম, তে বাকীকেইটা তেনেকৈ তেনেকৈ নিজে অকণমান চাব লাগিব, হা প্ৰতিটো কুৱেশ্যনে যে প্ৰতিটো পইণ্ট বুজাম তেনেকুৱা নহ'ব, ঠিক আছে, তে এইটো তুমি যদি বুজি পোৱা বাকী যিকেইটা গৈ থাকিব সেইকেইটা তুমি সোনকালে বুজি পাবা, গতিকে প্ৰথম কুৱেশ্যনটো হ'ব অকণমান দীঘল, আৰু যদি বুজি পোৱা স্কিপ, ঠিক আছে, আৰু যদি জানা টুৱাইচ ছেকশ্যন লগাই লোৱা, ঠিক আছে, তে এইখিনি বুজি পালা, অ'কে আপ দেখো, তে আকৌ এটা ধৰা মই বেলেগ এটা সংখ্যা লওঁ, ধৰা কি লওঁ কি লওঁ কি লওঁ কি লওঁ, বাছ হেৰি লওঁ ফ'ৰ স্কুৱেৰ লওঁ, কি লওঁ ফ'ৰ, ফ'ৰ এটা আৰু এটা অখণ্ড সংখ্যা লৈছোঁ ধৰা ফ'ৰ, তে ফ'ৰক যদি মই স্কুৱেৰ কৰোঁ হৈ যাব কিমান ছিক্সটিন, তে ছিক্সটিনটোক যদি মই লিখোঁ একেবাৰে কৈছোঁ হা ফ'ৰক মই স্কুৱেৰ কৰিলোঁ, ফ'ৰ স্কুৱেৰ কৰিলে কিমান হ'ল ছিক্সটিন, তে ছিক্সটিনটোক যদি আমি ব্ৰেক কৰোঁ তিনি লিখিলোঁ, তিনিৰ এটা ওচৰৰ সংখ্যা, তিনিৰ লগত কি পূৰণ কৰিলে ষোল্লৰ ওচৰ চাপে, তিনি তিনি দুগুণ ছয়, তিনি তিনি গুণতে পাঁচ দিব লাগিব, তে কিমান দিব লাগিব পাঁচ, পাঁচ তিনি গুণ পোন্ধৰ, পোন্ধৰ একে হৈ গ'ল কিমান ষোল্ল, তাকে কি লিখিব পাৰি থ্ৰী কে প্লাছ ওৱান, তে কে মানে কিমান পাঁচ, কে মানে কিমান আঠ, অকণমান মন দিবা হা, কে মানে কিমান পাঁচ, কে মানে হৈ গ'ল আঠ, তে তুমি যি নাম্বাৰে নোলোৱা, তে মই আৰু এটা নাম্বাৰ লৈছোঁ ধৰা এবাৰ ছিক্সক স্কুৱেৰ কৰোঁ, ছিক্সক যদি স্কুৱেৰ কৰোঁ হৈ যাব কিমান থাৰ্টি ছিক্স, তে থাৰ্টি ছিক্সটোক যদি মই ব্ৰেক কৰোঁ থ্ৰী ইনটো ডাইৰেক্ট হৈ আছে কিমান থ্ৰী ওৱান এণ্ড টু হৈ আছেনে, অ'কে তিনিৰ লগত যদি মই বাৰ পূৰণ কৰোঁ তে ডাইৰেক্ট হৈ আছে ছয়ত্ৰিছ, গতিকে এইটোত আকৌ ৰূপটো হৈ আছে কিমান থ্ৰী কে, তে ৰূপ সেইটোতে এটা হ'ল থ্ৰী কে প্লাছ ওৱান, থ্ৰী কে প্লাছ ওৱান, এইটো থ্ৰী কে প্লাছ ওৱান, এটা হ'ল থ্ৰী কে, এইটো থ্ৰী কে, তে কেতিয়াবা এইটো ৰূপত থাকিব কেতিয়াবা সেইটো ৰূপত থাকিব, ঠিক আছে, এতিয়া কিবা কাৰণত অখণ্ড সংখ্যা বুলি কৈছে, কি সংখ্যা অখণ্ড সংখ্যা, তে অখণ্ড সংখ্যা তুমি প্লাছতো ল'ব পাৰা মিনাছতো ল'ব পাৰা, তে প্লাছ লোৱা নে মাইনাছ লোৱা সেইটো তোমাৰ কথা, তুমি ইয়াত মই মাইনাছো ল'ব পাৰা, তে মাইনাছ ধৰা ফাইভ ল'লোঁ, তে মাইনাছ ফাইভক স্কুৱেৰ কৰিলা, কাক স্কুৱেৰ কৰি মাইনাছ ফাইভক স্কুৱেৰ কৰিলা, তে মাইনাছ ফাইভক স্কুৱেৰ কৰিলেও টুৱেণ্টি ফাইভেই আহিব, গতিকে ফ'ৰ তুমি কিবা এটা অখণ্ড সংখ্যা ধৰা মাইনাছ ফ'ৰ লৈছা, তে তাক স্কুৱেৰ কৰিলে কি হ'ব, মাইনাছ ফ'ৰক যদি স্কুৱেৰ কৰোঁ তেতিয়াও ছিক্সটিন আহিব, গতিকে প্লাছ লোৱা নে মাইনাছ লোৱা একো কথা নাই, বুজি পালোঁ পালা, তে সেইকাৰণে কৈছে দেখুৱা যে যিকোনো অখণ্ড সংখ্যা, গতিকে তুমি প্লাছত লোৱা মাইনাছত লোৱা সেইটো কোনো ডিপেণ্ড নকৰে, বুজি পালা পালা, এতিয়া মেথমেটিক্সত কি কৈছে, মেথমেটিক্সত কৈছে দেখুৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যা, তাত আকৌ যোগাত্মক বুলি কৈ দিছে, তাত যোগাত্মক বুলি কৈছে অনলি পজিটিভখিনি কথা কৈছে, তে তেনেকুৱা নহয় তুমি পজিটিভখিনিও কৰিব পাৰা নিগেটিভখিনিও কৰিব পাৰা, তাত অনলি যোগাত্মকখিনি কৈছে, অনলি পজিটিভ, অনলি পজিটিভখিনি হা, কিন্তু ইয়াত কৈছে যিকোনো অখণ্ড সংখ্যা, তে পজিটিভখিনিও আহিব নিগেটিভখিনিও আহিব, বুজি পালোঁ পালোঁ পালোঁ, তে সেইটোৱে কথা, তে চাওঁ আমি কুৱেশ্যনটো আমি কেনেকৈ কৰিম, ঠিক আছে আপ দেখো, অ'কে আপ দেখো এক্স, তাৰপিছত মই কি কৰিলোঁ চলিউশ্যন বুলি লিখিলা, সমাধান বুলি লিখিলা, এতিয়া আমি কি লিখিলোঁ এক্স যিকোনো এটা অখণ্ড সংখ্যা, মই ধৰি ল'লোঁ কিবা এটা সৈতে, তুমি ধৰা কোনোবাই লৈছে পাঁচ, কোনোবাই ল'লে ছয়, কোনোবাই ল'লে সাত, কোনে কি ল'ব নাজানো, গতিকে এক্সটো ধৰা ইউনিভাৰ্চেল চবৰে কাৰণে, গতিকে ধৰি ল'লোঁ এক্স যিকোনো এটা কি সংখ্যা, অখণ্ড সংখ্যা, ঠিক হ'ল এক্সটো কি সংখ্যা, যিকোনো এটা অখণ্ড সংখ্যা, তেন্তে ইয়াৰ আৰ্হি ৰূপ এটা লিখিম, তে আৰ্হি ৰূপটো কি লিখিম শুনা, তে মই ইয়াৰে এটা নাম্বাৰ লিখিম, তে আৰ্হি ৰূপটো কি লিখিম চাবা, এক্স যিকোনো এটা অখণ্ড সংখ্যা, তেন্তে ইয়াৰ আৰ্হি ৰূপ কি লিখিম চাবচোন দেই, অকণ মন দিবা থ্ৰী কিউ, প্ৰতিটো কুৱেশ্যন আমি এনেকেই বনাম হা, এইটো ষ্টাইলতে বনাম, উদাহৰণৰ হওক ইয়াৰ মই উদাহৰণো কৰাম, কিতাপৰো কৰাম, যিকেইটা মই ইম্পৰ্টেণ্ট বুলি ভাবোঁ, থ্ৰী কিউ প্লাছ কিমান ওৱান, কি লিখিবা এক্স যিকোনো এটা অখণ্ড সংখ্যা, বুজি পালোঁ এক্সটো কিয় ল'লোঁ, তাৰপিছত লিখিলোঁ তেন্তে ইয়াৰ এটা আৰ্হি ৰূপ কিমান, থ্ৰী কিউ, থ্ৰী কিউ প্লাছ ওৱান, থ্ৰী কিউ, থ্ৰী কিউ প্লাছ ওৱান, কি কৰিছোঁ শুনা একো কৰা নাই, কে আছে ন, কে জেগাত মই কিউ লৈছোঁ, কিউ লৈছোঁ থ্ৰী কিউ প্লাছ, এটা খালি নিজে ধৰি লৈছোঁ যে এই এক্স মানে ধৰা এক্স মানে থ্ৰী কিউ বা থ্ৰী কিউ প্লাছ ওৱান, থ্ৰী কিউ বা মানে ধৰি লৈছোঁ এক্সটো, এটা এক্সক ধৰা এটা ৰূপ লৈ লৈছোঁ ধৰা থ্ৰী কিউ প্লাছ ওৱান, মানে এক্সৰ আৰ্হিটো ধৰা এক্স মানে ধৰা থ্ৰী কিউ বা থ্ৰী কিউ প্লাছ ওৱান, তাকে আমি স্কুৱেৰ কৰিম, এই দুটা নাম্বাৰকে আমি স্কুৱেৰ কৰিম, তোমালোকে কথা এটা অকণমান মন দিবা,
মন দিবা দেই, মই মাত্ৰ কৈছিলোঁ ফাইভৰ কথা। ফাইভক স্কুৱেৰ কৰিলে কিমান হৈ যায়, ফাইভক স্কুৱেৰ কৰিলে হৈ যায় 25। এতিয়া 25টোক আমি কেনেকৈ ব্ৰেক কৰিছিলোঁ, 3 × 8 24 যোগ 1, তো এইটোক তুমি কেনেকৈ লিখিব পাৰিবা, 3k + 1। তুমি 25কো যদি স্কুৱেৰ কৰা তেতিয়া লগ পাবা কিমান, 625। কিমান লগ পাম, 625। এতিয়া 625কো তুমি তেনেকৈ ব্ৰেক কৰিব পাৰা। আকৌ যদি এইটোক যদি স্কুৱেৰ কৰোঁ আকৌ কিবা এটা পাবা সেইটোকো তুমি ব্ৰেক কৰিব পাৰিবা। গতিকে তেনেকুৱা কথা নাই, তুমি যিকোনো নাম্বাৰ এটা ল'ব পাৰা। এতিয়া আমি কি কৰিছোঁ, ইয়াত যি দুটা ৰূপ আছে, ধৰা যিটো এনচাৰ ধৰা ওলাব 3k + 3k বা 3k + 1 ৰূপত যিটো থাকিব তাকে আমি ধৰি লৈছোঁ সেই দুটাই সংখ্যা। সেই দুটাকে আমি স্কুৱেৰ কৰিম, স্কুৱেৰ কৰি চাম আকৌ সেই তেনে এনেকুৱা ৰূপত আছেনে নাই, 3q + 3q + 1 ৰূপত আছেনে। আচলতে এইটো নহয়, মই আকৌ কৈছোঁ, এক্স তুমি যিকোনো এটা সংখ্যা ধৰি ল'লা, তেন্তে ইয়াৰ আৰ্হি ৰূপ মই 3q + 1 লৈছোঁ। একো ভাবিব নালাগে, কেৰ জেগাত য'ত কে আছে তাত খালি কিউ লৈ লোৱা। এই নাম্বাৰটোকে আমি, এই দুটা নাম্বাৰকে আমি স্কুৱেৰ কৰিম। স্কুৱেৰ কৰি পেলাই চাম এই দুটা বস্তু এই আৰ্হিটোত আছেনে নাই, বুজি পাইছোঁ না? আমি যিকোনো, মই কৈছোঁ ন, যিকোনো তুমি এই নাম্বাৰটোক যদি স্কুৱেৰ কৰা এইটো পালা, এইটোক তুমি আৰ্হিটোত সজাব পাৰিবা। এইটোক স্কুৱেৰ কৰিও তুমি এই নাম্বাৰটোক তুমি আৰ্হিত সজা, এই এইটোক তুমি যিকোনো এইটো নাম্বাৰ ধৰিলেও, এইটো নাম্বাৰ কৰিলেও তোমাৰ হেৰি সেইটো আৰ্হিলে যাব, এইটো নাম্বাৰ কৰিলেও সেইটো আৰ্হিত যাব, মানে স্কুৱেৰ কৰাৰ পিছত হা, যে 625ক কৰিলেও সেইটো আৰ্হিত যাব, গতিকে যাবই। ঠিক আছে, আমি কেনেকৈ কৰিম অকণমান চাবা। এতিয়া চোৱা, এতিয়া আমি কি কৰিম শুনা, প্ৰথমে আমি ইয়াত এক্স লিখিলোঁ, কি লিখিলোঁ, এক্স। এক্স যুকেল মই 3q লিখিলোঁ, 3q 3q লিখিলোঁ। এইখিনি তুমি বা বুলি লিখিবা হা, বা এইটো বা সেইটো, তেন্তে ইয়াৰ আৰ্হি ৰূপ বা আৰ্হি হ'ব, আৰ্হি হ'ব বুলিও লিখিব পাৰা, আৰ্হি ৰূপো লিখিব পাৰা, বা ইয়াৰ আৰ্হি হ'ব তেনেকৈও লিখিবা হা। লিখিলে হ'ল, এতিয়া লেংগুৱেজটো চাবা আৰু অকণ, প্ৰথমে মেইন বস্তুখিনি ফ'কাছ কৰা। এক্স ডলা সেইখিনি লিখি ল'লা, তে এক্স ইজুকুৱেল কি হ'ল, তে এতিয়া এইখিনিতে লিখিলা, এতিয়া এক্স ইজুকুৱেল টু 3q হ'ল। এক্স ইজুকুৱেল 3q ইমপ্লাইজ দিয়া, আমি বোথ চাই, এতিয়া এক্স ইজুকুৱেল কি ল'লা, 3q, এই নাম্বাৰটোকে লৈ ল'লা। এতিয়া আমি বোথ চাইড স্কুৱেৰ কৰিম, কিয় কৰিম, বৰ্গ কৰিব দিছে কাৰণে। এতিয়া আমি যদি বৰ্গ কৰোঁ, এফালে হ'ল এক্স স্কুৱেৰ, এফালে হৈ গ'ল কিমান, 3q হ'ল স্কুৱেৰ হ'ল। এতিয়া আমি যদি এফালে স্কুৱেৰ কৰোঁ, এফালে হ'ব এক্স স্কুৱেৰ, এফালে চোৱা 3q আছে ন, এইটো আমি কেনেকৈ লিখিব পাৰোঁ, 9q² 9 কি লিখিব পাৰি, কিউ স্কুৱেৰ। এতিয়া শুনা, এক্স স্কুৱেৰ আছে, আমি এই দুটা আৰ্হিৰ ৰূপত লিখিব লাগিব, এই দুটা, এই দুটা। এতিয়া চবতে 3 চবতে আছে, এতিয়া 3 আমি উলিয়াই লওঁ, প্ৰথমে 3 উলিয়ালোঁ, উলিয়ালোঁ। তাৰপিছত চোৱা, 3 লগত কি সংখ্যা এটা পূৰণ কৰি এইটো ওচৰ চাপিব পাৰি, এইটো হৈ যায়। এতিয়া 3 লগত 3q², বুজি পালোঁনে? মই কি কৰিলোঁ, 3 প্ৰথমতে লিখি ল'লোঁ, এইটো 3 কিয় লিখিছোঁ, যাতে এই 3টো আহে। এতিয়া 3 লগত কিবা এটা সংখ্যা যোগ কৰি কি পূৰণ কৰিম, পূৰণ কৰি এইটো বনাব ট্ৰাই কৰিম, বা পিছত যোগ কৰিবও ট্ৰাই কৰিম, লাহে লাহে আমি চাম। 3 দিলা, তাৰপিছত এইটোক তুমি এক্সট্ৰা কৰিলা, প্ৰথমে সুধিবা 3টো ছাৰ কিয় এক্সট্ৰা কৰিলোঁ। 3 এক্সট্ৰা কৰাৰ মেইন কাৰণটো হ'ল তুমি 3 বনাব লাগিব, কি বনাব লাগিব, 3। এতিয়া 3 বনিলে, বনিল, তাৰপিছত কাষতে লিখিলা 3q². এতিয়া শুনা, এইখিনিতে তুমি এটা বস্তু লিখিব পাৰা, এক্স স্কুৱেৰ ইজ ইকুৱেল টু 3k হৈ গ'ল, তে 3k ৰূপত হৈ গ'ল। এক্স স্কুৱেৰ তুমি কি হিচাপে লিখিব পাৰা, 3k, তে হৈ গ'ল এক্স স্কুৱেৰ ইজ ইকুৱেল 3k। এইখিনি এডাল চিন দিব নালাগে, বুজি পালা? তে এইখিনিতে এটা বস্তু লিখিবা য'ত, অকণমান মন দিবা, য'ত এক্স বিলংছ টু, এক্স বিলংছ টু কি লিখিম জানানে, 3q². এক্স বিলংছ টু 3q², তো কি লিখিলোঁ, ঠিক আছে, এক্স বিলংছ টু নহয়, 3q² বিলংছ টু জেড। মই কি লিখিলোঁ, 3q² বিলংছ টু জেড, মানে কি শুনা, 3q² যিটো 3q² এই বস্তুটো সদায় বিলংছ টু জেড হ'ব লাগিব, মানে এই বস্তুটো সদায় এটা অখণ্ড সংখ্যা হ'ব লাগিব। এইখিনিতে আৰু এটা বস্তু লিখিব পাৰা, কে ইজ ইকুৱেল কিমান, 3q². তে কে মান কিমান, 3q², কে মান কিমান, কে মান, কে 3q² লৈ চাবা, কে 1 লিখিব পাৰা, বা কে একো নাই, কে থাকক, তে কে হৈ থাকিব 3q², কে ইজ ইকুৱেল টু, মই কি লিখিলোঁ, 3q², কিয় লিখিলোঁ, 3q² কে বহাই দিছোঁ যাতে ৰূপটো এই ৰূপটো লৈ লয় হা, ৰূপটোতো ল'ব লোৱাব লাগিব। আৰু 3q² ইজ ইকুৱেল 3q² বিলংছটো মই কি লিখিছোঁ, যে ইয়াৰ লিখাৰ মেইন উদ্দেশ্যটো কি জানানে, মই অকণ তোমালোকক কৈছোঁ, এইখিনিতে অকণ মন দিবা। ধৰা এটা নাম্বাৰ আছে কিমান, অথনি কৰিছিলোঁ না 5, তে 5টোক আমি ব্ৰেক কৰিছিলোঁ কিমান, 25, স্কুৱেৰ কৰাৰ পিছত আমি কিমান পাইছিলোঁ, 25। তো 25টো আমি যেতিয়া ব্ৰেক কৰিছিলোঁ, অকণ মন দিবা, 3 × 8 + কি লিখিছিলোঁ, 1। তে এইখিনিত যিটো নাম্বাৰ থাকে 3k + 1, এই কে জোকাল কিমান, 8। তে কেটো বিলংছ সদায় জেদেই হ'ব, এই কেটো সদায় মানে অখণ্ড সংখ্যা আহিব, 8, 5, 4, 3, 2 তেনেকুৱা নাম্বাৰবিলাকে আহিব। কিবা কাৰণত যদি তুমি ধৰা 9ক 3 কৰিছা, 3 কৰিলে কিমান হ'ব, 3² ধৰা, 3² বেক কৰিলে কিমান, 9। তে 9টোক আমি কেনেকৈ লিখিম, 3 × 3, এই 3টো চোৱা, 3 × কে হৈ আছে না, 3 × কে হৈ আছে, কে মানে কিমান, 3। তে এই কেটো, এই কেটো সদায় বিলংছ টু জেডেই হ'ব, বা তুমি এইটো ক'ব পাৰা, এই 3টো বিলংছ টু জেডৰে নহয় জানো,
z মানে কি অখণ্ড সংখ্যা তে বুঝি পালেন এই বস্তুটো সদায় অখণ্ড সংখ্যাই হবো জেনেকে ধরা এই মাত্র কি পালা সো এটু 3 কে এটু 3 কে তে ইয়াত 3 ইনটু কি আছে 3 তে তোমার হাতে 3 ইনটু 3 কিউ স্কয়ার আছে তে 3 টু z ত হুমাই আছে তে এই বস্তুটো কত হুমাই আছে z ত হুমাই আছে তে বুঝি পালা তে এটু ধুনিয়াকে বুঝি পালা তে সেম কন্ডিশন আমি আকো করিম তে আমি কে কারণে প্রথমে ফেরিও কারণে কইলা প্রথম নাম্বারটো করিলা 3 কিউ কারণে করিলা এটা আমি নেক্সট কি করিম 3 কিউ এবার আকো ধরিম আকো বলি লিখিবা এটা লিখিবা আকো বা গেইন লিখিবা তে x ইজ ইকুয়াল লিখিম এবার 3 কিউ প্লাস 1 তে পিছৰ যেটো আছে আমি হেতু লিখিম ঠিক আছে এতিয়া শুনা বোথ সাইড আকো স্কয়ার করা x স্কয়ার দিলা এটুক স্কয়ার কইলে কি হবো 3 কিউ প্লাস 1 হোল স্কয়ার ধুনিয়াকে বুঝি পাইছা আমি কি কৰিছো বোথ সাইড স্কয়ার কৰিছো কিয় স্কয়ার কৰিছো বৰ্গফল বুলি কৈছে ঠিক আছে তে সমান চিহ্ন দি পেলাই তুমি এইখিনি কৰি গলে হ'ব হা বোলে মই এইখিনি নিলিখো তে সমান চিহ্ন দি পেলাই এনেকে এফালখিনি কৰিলে বোলে মই বোথ সাইড কৰি আহিম একো প্ৰব্লেম নাই ঠিক আছে কথাটো একেটাই কিছুমানে কি করে এক্স স্কোয়ার করলে নহয় করে পেলে সমান চিহ্ন দিয়ে সমান চিহ্ন করে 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 সেই রূপটো সজাই দিয়ে আর কিছুমানে কি করে বোথ সাইড করে করে কথাটো একে কথা মানে আমি এক্স স্কোয়ার আনি থাকিব পারো তে শুনা এক্স স্কোয়ার লিখিলো তে এই রূপটুক আমি মানে কি এই রূপটো নহয় এটুক আমি ব্রেক করিম তো এটুক যদি আমি ব্রেক করো আমি কেনকে লিখিম 9 কিউ স্কোয়ার মই ডাইরেক্ট ভাঙিছো চাবা 9 কিউ স্কোয়ার পিছত হবো 3 দুগুণে 6 কিউ প্লাস 1 বুঝি পালো কি মই এ প্লাস বি হোল স্কোয়ার সূত্রটো ভাঙিছো এ প্লাস বি হোল স্কোয়ার সূত্র কন চা এ স্কোয়ার প্লাস টুয়াইস এ বি প্লাস কিমান বি স্কোয়ার এ প্লাস বি হোল স্কোয়ার এ স্কোয়ার প্লাস টুয়াইস এ বি এই সূত্রটো কোপা আছে জানানে বাৰু তোমালোকে ধুনীয়াকে a প্লাস b হোল স্কোয়ার ইজ ইকুয়াল যে a স্কোয়ার প্লাস টুয়াইস a b প্লাস b স্কোয়ার এই সূত্রটো কৰ পৰা আহে জানেনে মই এই আই বাটনটো তোমালোকে যদি এতিয়া ক্লিক কৰা তোমালোকে সেই ভিডিওটো পাই যাবা এই আই বাটনটো ক্লিক কৰি চাবা মোৰ একদম মেথছ আছে আমাৰ প্ৰথম ভিডিওটো মই 2018 চনত মোক ষ্টুডেণ্টবিলাকে তেতিয়া কৈ থাকে ছাৰ আপুনি ইউটিউব চেনেল এটা খোলক ইউটিউব চেনেল মই ভাবিছোঁ কি কৰোঁ জানো নকৰোঁ এনেকৈ কেনেকৈ ভাবি থাকোঁ 2018 চনৰ কথা হা মইতো ক্লাছ ষ্টাৰ্ট কৰিছোঁ 2019ৰ ডিচেম্বৰৰ পৰা মানে এডভান্সৰ ক্লাছ মেথছৰ ক্লাছ এইবিলাক ষ্টাৰ্ট হৈছিলে তে ফাৰ্ষ্ট যিটো ভিডিঅ' সেইটো 2018 চনৰ ভিডিঅ' আছিলে তে 2018 চনত তেতিয়া আগৰ ষ্টুডেণ্ট চাই আপোনালোকে ইউটিউব চেনেল এটা খোলক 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 তেতিয়া মই ভাবিলোঁ কি কৰোঁ আজি ট্ৰাই এটা কৰোঁ ৰহ ইউটিউবত কি হয় তে ফাৰ্ষ্ট এটা ভিডিঅ' বনাইছিলোঁ ভিডিঅ'টো কি কৰিছিলোঁ মোবাইল এটা এনেকৈ ক'ৰবাত ওপৰত থৈ চালে গম পাবা আই বাটনত পাই যাবা থৈ পেলাই মই তলত খালি লিখি গৈছিলোঁ বহী এখনত খালি জাষ্ট সৰু বহী এখনত এনেকৈ লিখি লিখি গৈছিলোঁ সেই ভিডিঅ'টো মই আপলোড দিছিলোঁ 2018ত সেইটোৱে মোৰ ফাৰ্ষ্ট ভিডিঅ' মই ডিলিট কৰা নাই আছে ভিডিঅ'টো তে আই বাটন চাবা এ প্লাছ বি হোল স্কোৱাৰ বহুতে জানে এ প্লাছ বি হোল স্কোৱাৰ যোগ এ স্কোৱাৰ টুৱাইছ এ বি প্লাছ বি স্কোৱাৰ এনেকৈ ন এ প্লাছ বি হোল স্কোৱাৰ যোগ a স্কোয়ার প্লাস টুয়াইস এ বি প্লাস বি স্কোয়ার তো টুয়াইস এ বিটো কৰ পৰা আহে মানে টুয়াইস এ বিটো তাকে বহুতে জানে তে সেইটোকে মই বুজোৱা হৈ আছিলে 2018 চনত তাৰপিছত আৰু ভিডিঅ' চিডিঅ' দিয়া নাই 2019ত ডিচেম্বৰ মাহৰ পৰা ষ্টাৰ্ট কৰি আছোঁ ঠিক আছে তে শুনা সেইখিনি পটককৈ কথাটো মনত পৰি দেখিছে এ প্লাছ বি হোল স্কোৱাৰ পৰা কৈ তাৰ পালোগৈ ঠিক আছে তো শুনা তে আমি কি কৰিলোঁ সূত্ৰটোত ভাঙিলোঁ প্ৰথমটো কি কৰিলোঁ এ স্কোৱাৰ তে এ স্কোৱাৰ মানে কি 3 কিউ 3 কিউ কৰি হোল স্কোৱাৰ কৰিলোঁ ডাইৰেক্ট ভাঙিলোঁ বুজি পাইছা পাইছোঁ নহয় বুজি পাইছা চাগে 3 কিউ হোল স্কোৱাৰ 2 ইনটু 3 কিউ পিলা ইনটু 1 প্লাছ 1 স্কোৱাৰ টুৱাইছ এইটো এ ইনটু এইটো বি হৈ গ'ল তে তাকে মই এইটো ডাইৰেক্ট 6 কিউ লিখিলোঁ প্লাছ 1 দিলোঁ এতিয়া অকণমান মন দিবা তে চোৱা এক্স স্কোৱাৰ কণ্টিনিউ কৰিলোঁ এইখিনিত লিখিলোঁ এতিয়া শুনা লাগিব মই মোক প্ৰথমে 3 দেখোন কমন নাহে নাহে প্ৰথম দুটাৰ পৰা কমন লোৱা তে প্ৰথম দুটাৰ পৰা ধুনীয়াকৈ 3 তোমাৰ মৰমত ওলাই আছে মোৰ হৈ গ'ল ফেভৰেট নাম্বাৰ তে চোৱা 3 যদি কমন লোৱা তে 3 যদি কমন লোৱা ইয়াৰ পৰা কি আহিব চ' 3 কিউ স্কোৱাৰ বুজি পালা আৰু যদি ইয়াত থাকিব মনে মনে সোমাই থাকিব কিমান 2 কিউ হৈ গ'ল কিমান 2 কিউ ঠিকে আছে ন 3 3 গুণ ন কিউ স্কোৱাৰ প্লাছ হৈ গ'ল 2 কিউ তে এইখিনিতে মৰমতে আহিব আমাৰ কনচেপ্ট প্লাছ 1 হৈ গ'ল অ'কে আপডেট হ'ল এইখিনিলৈকে হ'ল এতিয়া শুননা এক্স স্কোৱাৰটো মই কণ্টিনিউ কৰিলোঁ এইখিনিত লিখিলোঁ সমান চিহ্ন এডাল মই দিলোঁ তে শুনা এইখিনিত লিখিলোঁ মই 3 এইখিনিৰ জেগাত এই গোটেইখিনিৰ জেগাত মই লিখি দিলোঁ ধৰা কে আৰু এইফালে দি দিলোঁ প্লাছ 1 তে চোৱা 3 কে প্লাছ 1 3 কে বা এইটো ৰূপ লৈ ল'লে তে ৰূপ দুটা আমাৰ লৈ ল'লে তে কাষতে ধুনীয়াকৈ তুমি কি লিখিবা এইখিনিত 3 কিউ স্কোৱাৰ প্লাছ 2 কিউ বিলংছ টু কি লিখিলা জেড এইখিনি তুমি বেকেট এটাও দিব পাৰা এইটো বিলংছ টু জেড হ'ব বা এনেকৈও কিছুমানে লিখে এনেকৈ লিখে 3 কিউ স্কোৱাৰ প্লাছ টুৱাইছ টু এটা অখণ্ড সংখ্যা এনেকৈ লিখে বা বিলংছ টু জেড কথাটো একেটাই কথাটো কি একেটাই তে লিখিলা তাৰপিছত আকৌ তুমি এইখিনি জেগাত কি বহাই দিলা কে বুলি ভাবি ল'লা তে এইখিনিত আকৌ তুমি লিখিব পাৰা কে ইজ ইকুৱেল টু মানে চাবা দেই
অথনিটোৰ ক্ষেত্ৰত কেৰ ভেলু বেলেগ, এইটোৰ ক্ষেত্ৰতো কেৰ ভেলু বেলেগ। কিছুমানে কে ওৱান কে টু তেনেকৈও কৰিব পাৰে, একো প্ৰব্লেম নাই। আগৰটো কে ল'লে এইটো কে ও, আগৰটো কে ওৱান ল'লে এইটো কে টু, তেনেকুৱাও কৰিব পাৰি। গতিকে তেনেকুৱা কথা নাই, এইটো স্পেচিফিক এইটোৰ কাৰণে কেৰ ভেলু, হা এইটোৰ কাৰণে, কাৰণ সেইকাৰণে যিহেতু কাষত যুক্তিটো কাষত আছে, বুজি পাইছোঁ নে? এতিয়া কে ইজুকুৱেল কি লিখি দিবা এইখিনিত, কে ইজুকুৱেল থ্ৰী কিউ স্কুৱেৰ প্লাছ টু কিউ, কাম খতম। তে এটা ওলাল আমাৰ, প্ৰথমে এইটো ৰূপ ওলাল, ছেকেণ্ড আমাৰ এইটো ওলাল। তে এটা কাম কৰিবা, এইটো দি দিলা, এইখিনিত এটা কাম কৰিব পৰা, এইটো ইকুৱেশ্যন নাম্বাৰ কিমান দি দিলা টু, আগৰটো দি দিবা ইকুৱেশ্যন নাম্বাৰ কিমান, আগৰটো দিবা ইকুৱেশ্যন নাম্বাৰ ওৱান, এইটো হৈ গ'ল ইকুৱেশ্যন নাম্বাৰ টু। তে এতিয়া লিখিম এক আৰু দুইৰ পৰা, এক আৰু দুইৰ পৰা প্ৰমাণ কৰিব পাৰি যে যিকোনো অখণ্ড সংখ্যাৰ বৰ্গ থ্ৰী কে প্লাছ থ্ৰী কে বা থ্ৰী কে প্লাছ ওৱান ৰূপত সজাব পাৰি। তে বুজি পালা, ধুনীয়াকৈ চাগে বুজি পালা কেনেকৈ কি সজাব লাগে, ঠিক আছে। তে এতিয়া শুনা, তে নেক্সট যিটো কুৱেশ্যন কৰাম, কুৱেশ্যনটো ধুনীয়াকৈ কৰাই দিম, আপোনালোকে চাই ল'বা। এতিয়া চোৱা, এইটো কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ কোনটো, দুই, দেখুওৱা যে যিকোনো অখণ্ড সংখ্যাৰ ঘনফলক, যিকোনো অখণ্ড সংখ্যাৰ কি ফলক, ঘনফল, ঘনফল মানে বুজি পাইছোঁ, এবাৰ কিউব কৰিব দিছে, কি কৰিব দিছে, কিউব, এবাৰ ৰূপকেইটা দিছে, এইটো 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 তিনিটা ৰূপ আছে, এই তিনিটা ৰূপতে সজাব পাৰি, লাগিলে যি সংখ্যা তুমি কি নকৰা, ঘন, ঘন মানে কি কৰিব দিছে, কিউব। অব দেখো, এতিয়া চামহা আমি নম্বৰ কেইটামান আমি ঘন, প্ৰথমে কুৱেশ্যনটো বুজিব তাৰিখে, হা কুৱেশ্যনটো আমাক কি কৈছে, ঠিকচোন ঘন কৰিব দিছে, এতিয়া ঘন মানে কি কিউব কৰিব দিছে, এতিয়া আমি নম্বৰ কেইটামান ঘন কৰোঁ, ঠিক আছে। এতিয়া চোৱা, এতিয়া আমি এটা কাম কৰোঁ, থ্ৰী কিউব, কি কৰিলোঁ, থ্ৰী কিউব, এতিয়া থ্ৰী কিউব কৰিলে হৈ যায় কিমান, টুৱেণ্টি ছেভেন, এতিয়া কিমান হৈ যায় থ্ৰী কিউব, কিবা এটা নাম্বাৰ ল'লোঁ, নাম্বাৰটো ধৰা মই ল'লোঁ থ্ৰী, থ্ৰীক মই ঘন কৰিলোঁ, ঘন কৰা মানে কিউব কৰিলোঁ, এতিয়া থ্ৰী কিউব মানে হৈ গ'ল কিমান, টুৱেণ্টি ছেভেন, টুৱেণ্টি ছেভেনটোক আমি ব্ৰেক কৰি চাম, এই কন চাৰ ৰূপ লেটা, এ বালা এ বালা এ বালা, কৈটো এক লে লেগা, ঠিক আছে। তাৰ দেখোঁ টুৱেণ্টি ছেভেনটোক আমি ব্ৰেক কৰিলোঁ, ব্ৰেক কৰিলে আমি কেনেকৈ লিখিব পাৰোঁ, লিখিম কিন্তু প্ৰথমে যাতে আমাৰ নাইন এটা আহে, মন দিবা হা, আগৰটোত মই তিনি কিয় বনাইছিলোঁ, মেইন উদ্দেশ্যটো আছিল যাতে আমাৰ তিনি এটা আহি যায়, এইটো কুৱেশ্যনত আমি নাইন বনাব ট্ৰাই কৰিম। এতিয়া প্ৰথমে দিলা আমি মৰমতে নাইন, কিয় দিলোঁ, ইয়াত নাইন আছে, দিলা, এতিয়া নাইনৰ লগত কি সংখ্যা এটা মাল্টিপ্লাই কৰিলে টুৱেণ্টি ছেভেন হ'ব, বা টুৱেণ্টি ছেভেনৰ ওচৰ চাপিব, তে কি হ'ব, নাইনৰ লগত মই দি দিলোঁ ন, তিনি গুণ সাতাইছ হৈ গ'ল, তে হৈ গ'ল, ৰূপ লৈ ল'লে আমাৰ ধুনীয়াকৈ নাইনকে, তে কে মানে কিমান, থ্ৰীটো ধুনীয়াকৈ লিখি দিলা যে কে মানে কিমান, থ্ৰী, হয়নে? আৰু কেটো কি, এই থ্ৰীটো ক'ত, জেডৰে এটা সংখ্যা ন, থ্ৰী বিলংছ টু জেডে হয়, ঠিক আছে, মানে এটা কথা মনত ৰাখিবা, এই কেটো, কে সদায় বিলংছটো কি হয় জেড, তে বুজি পালোঁ, পালোঁ। তে আমি যদি আমি নতুনকৈ এটা নাম্বাৰ কৰোঁ ফ'ৰ কিউব, তে ফ'ৰ কিউব হ'লে হৈ যায় কণ চা ছিক্সটি ফ'ৰ, ফ'ৰ কিউব মানে কিমান, ছিক্সটি ফ'ৰ, হয়নে, ফ'ৰ কিউব মানে ছিক্সটি ফ'ৰ, অ'কে হয় ছিক্সটি ফ'ৰ, তে ছিক্সটি ফ'ৰক যদি আমি ব্ৰেক কৰোঁ নাইনৰ লগত আমি কিবা এটা নাম্বাৰ দিওঁ যাতে ছিক্সটি ফ'ৰৰ ওচৰ চাপে, ন আঠ গুণ হৈ গ'ল তেষষ্ঠি, তে ন আঠ গুণ, ন আঠ গুণ তেষষ্ঠি প্লাছ দি দিলোঁ, এতিয়া নাইন কে প্লাছ ওৱান, তে এ বালা ৰূপ লৈ লিয়া, তে ল'বই, তুমি যি কৈছো যিয়ে নলোৱাক তোমালোকে কিবা ৰূপ এটা ল'বই, তে চাৰেওটো কৰিছে চালা কি, থ্ৰীত ল'লে, ফ'ৰত ল'লে, টুত নল'লে, টুত কিয় নল'লো, চোৱা টুটো দেখোন, ল'ম এতিয়া টুটো, তোমালোকেও টুটো লৈ চাবা, টু কিউব, টু কিউব মানে হৈ গ'ল এইট, তে এইটটোক বনাব লাগে নাইন কে, নাইন কে প্লাছ, ইয়াৰ পৰাতো নাইন নিকালতেহে নিহে, হেনা অব দেখো, আচ্ছা আগৰ যিকেইটা, আগৰ চোৱা, আগৰ যিকেইটা কৰিছোঁ ৰূপ এটা এটা লৈ ল'লে, তে টু কিউব, যিকোনো এটা তুমি নাম্বাৰ ল'লা, নাম্বাৰটো ল'লে কিমান, টু, তে টুটোক যদি মই কিউব কৰোঁ হৈ যাব কিমান, টু কিউব, যদি টু কিউব হৈ গ'ল কিমান, এইট, তে এইটটোক যদি আমি ব্ৰেক কৰোঁ এইকেইটা নাম্বাৰ বনাব লাগে, লাগি গ'ল ফচি গ'লা, ফচি গ'লা, তে নাইন কে চোন বনাব নোৱাৰি, আৰে বাবা পাৰি, চোৱা মই বনাই দেখাইছোঁ কেনেকৈ বনাব পাৰি, হয় এনেকৈ কৰিব নোৱাৰি, ইয়াততো তুমি ন এটা ল'ব নোৱাৰা, তে এটা কাম কৰা, নাইন লিখা, ইনটু দিয়া, জিৰ' লিখা, প্লাছ দিয়া, এইট দিয়া, কাম খতম, তে কনচা হৈ গ'ল, চোৱা নাইন কে প্লাছ এইট, হয়নে, এ বালা নাইন কাহাঁ আছে, হামনে পকৰ লিয়া, কেম কেল, কেৰ জেগাত কি ল'লে ল'লা, জিৰ' তে এবাৰ কেৰ জেগাত জিৰ' আহিছে, কেৰ জেগাত জিৰ' আহিব পাৰে, কাৰণ কে বিলংছটো কি জেড, তে নাইন কে প্লাছ এইট, নাইন কে প্লাছ এইট, চোৱা মই টু কিউবটো প্ৰথমে বুজাব পাৰিলোঁ হয়, কিয় বুজোৱা নাই, হা আমি কবি পাতা হে, টু কিউব চে আছা নিছে, নেহি নিকলতা হে, ঠিক আছে, তো আপ দেখো এই বালা কুৱেশ্যন, মই গোটেই কুৱেশ্যনটো কৰি দিছোঁ, জাষ্ট বুজাই দিম, কুৱেশ্যনটো চোৱা, কুৱেশ্যনটো আমি কেনেকৈ কৰিম, তে প্ৰথমে লিখিলা সমাধান, সমাধান বুলি লিখি প্ৰথমে কি লিখিলা, এক্স যিকোনো এটা অখণ্ড সংখ্যা, তেন্তে ইয়াৰ আৰ্হি হ'ব, আৰ্হি হ'ব, আমি আৰ্হিকেইটা লিখি লৈছোঁ, থ্ৰী কিউ প্লাছ ওৱান, থ্ৰী কিউ প্লাছ এইট, আগতে ধুনীয়াকৈ কৈছোঁৱে যে আৰ্হিকেইটা খালি ইকো যি এই থ্ৰী কে য'ত কে আছে তাৰ জেগাত খালি কিউ লিখিবা, সেইকেইটা খালি এনেকৈ লিখি ল'বা, সেই সংখ্যাকেইটাকে আমি কিউব কৰিম, এই সংখ্যাকেইটাকে আমি কিউব কৰিম, হা সেই সংখ্যাকেইটা প্ৰথমে আমি এনেকৈ কৰি ল'বা, সেই সংখ্যাকেইটা সেই ৰূপটোতে লিখি ল'বা, হা লিখি পেলাই সেই সংখ্যাকেইটাকে কিউব কৰিম, সেই সংখ্যাকেইটাকে কিউব কৰিম, কিউব কৰি পেলাই সেই তাত আমি এনেকুৱা ৰূপলৈ ছিফ্ট কৰি দিম,
বুঝি পাইছানে মানে জি নাম মানে এটো কব বিচাৰো জি নাম্বাৰে নহক হে নাম্বাৰটোক আমি ঘুৰাই পকাই এই নাম্বাৰটোলে সেভ কৰিব লাগিলে জি নাম্বাৰে নহক এটো হ'ব পাৰে বেলেগ নাম্বাৰক আমি সেভ কৰিব পাৰো গতিকে আমি এই যিকেইটা নাম্বাৰ থাকে সেই নাম্বাৰকেইটা কিউ বহাই তাক সেভ কৰিম কিয়লে এনেকুৱা নাম্বাৰ হ'লে ঠিক আছে শুনা আগৰ সৈতে চেম প্ৰথমে লিখিবা এতিয়া বুলি লিখি ষ্টাৰ্ট কৰা এক্স ইজ ইকুৱেল টু কি লিখিম থ্ৰী কিউ এক্স ইজ ইকুৱেল থ্ৰী কিউ লিখা বহুত চাইড কি কৰিম কিউব কৰিম ফালে লিখিব পৰা দুই চাইডে দুই পক্ষত ঘন কৰি পাওঁ দুই পক্ষত ঘন কৰি পাওঁ আগতেও দুইফালে লিখিব পৰা দুই পক্ষত বৰ্তমান লিখা বোলাক অলপ চাবা হা দুই পক্ষে বৰ্গ কৰি পাওঁ ঠিক আছে তেতিয়া লিখিব পৰা নিলিখিলেও কোনো প্ৰব্লেম নাই লিখিব পৰা যদি অকণ পূৰা স্পেচিয়েলকৈ তেতিয়া লিখিব পৰা কি দুই পক্ষে কি কৰিবা ঘন পৰি কওঁ এতিয়া দুইফালে আমি কি কৰিলোঁ কিউব কৰিলোঁ এতিয়া কিউব কৰিছোঁ মই তেনেকৈ কৰা নাই চোৱা ন তিনিটা পূৰণ কৰি থকা নাই লাহে লাহে মই ডাইৰেক্ট নটো উলিয়াই দিছোঁ এই নটো মই উলিয়াই দিছোঁ কিয় উলিয়াইছোঁ এতিয়া আমাক কিবা লাগিব আমাৰ কিমান নাইন এতিয়া নাইনটো মই বাহিৰত উলিয়ালোঁ আৰু এইটো নাইনকেইটা থাকিলে হেৰিকেইটা থাকিলে এইটো কি নাইনকেইটা থাকিলে আৰু এইটো নাইন হা এইটো নাইনকেইটা থাকিলে এটাটো ওলাই আহিলে আৰু এটা নাইনকেইটা থাকিলে দুটা গতিকে নাইন স্কুৱেৰ কিউ কেইটা আছে তিনিটা এতিয়া সেইখিনিকে এইখিনি জেগা গম পাইছোঁ এইখিনি বিলংছটো জেড হৈ আছে এইখিনি বিলংছটো কি হৈ আছে জেড অথনি মই লিখাই দিছিলোঁ এইখিনি বিলংছটো কিমান জেড তাকে এবাৰ মই অকণমান ধুনীয়াকৈ সজাই লিখিছোঁ চাবা হা কেনেকৈ লিখিলে হ'ব এনেকৈ লিখিলে হ'ব এইটো লিখাটো অকণ বেছি ধুনীয়া লিখিছিলে চাবা কি কৰিছোঁ এতিয়া নাইনটো মই কণ্টিনিউ কৰিছোঁ এইখিনি জেগাত মই কে লিখিছোঁ অথনিও লিখিছোঁ এতিয়া মই কি লিখিছোঁ অথনিও লিখিছিলোঁ কে ইজ ইকুৱেল কিবা এটা সেইটো মই লিখিছোঁ ডাইৰেক্ট লিখিছোঁ কে বিলংছটো জেড ইয়াত মই লিখি থকা নাই এইটো বিলংছটো আকৌ জেড বুলি এক্সট্ৰাকৈ লিখি থকা নাই এতিয়া কে বিলংছটো এতিয়া কে বিলংছটো জেড মানে সেইখিনি বিলংছটো যেন কাৰণ কে মানে এইটো সেইটো বুজি পালোঁ তে ওলাই গ'ল নাইন কে তে হ'ল ইকুৱেশ্যন নাম্বাৰ দি দিব পৰা কণ চাই এইটো ওৱান তে হ'ল তে ছেকেণ্ড আকৌ কি কৰা আকৌ লিখিবা এক্স ইজ ইকুৱেল কি লিখা নাইন টু প্লাছ ওৱান ছেকেণ্ডটোৰ কাৰণে কৰিম আমি তে বহুত চাইডে কৰিবা কি কৰিবা কিউব কাৰণ কিউব কিয় কৰিম কাৰণ আমাক কি কৰিব দিছে ঘন হ'ল হ'ল তে আমি কিউব কৰিম কি এইফালে এক্স কিউব লিখিলে এইটো ধুনীয়াকৈ ফৰ্মুলা পৰিল কোনটো আছে জানো এ প্লাছ বি হ'ল কিউবৰ ফৰ্মুলাতে এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ কি বি কিউব এইটো ফৰ্মুলা চবেই জানা সেই ফৰ্মুলাটোত আমি ধুনীয়াকৈ ব্ৰেক কৰিলোঁ অকণমান মন দিবা তে ব্ৰেক যেতিয়া কৰিলোঁ গোটেইকেইটা ধুনীয়াকৈ গ'ল এইখিনি চাবা ধুনীয়াকৈ ফৰ্মুলাটো বহি আছে হ'ল বহাৰ পিছত তুমি মন কৰিবা তাৰ পৰা নাইন এটা উলিয়াব কি কৰিবা ট্ৰাই কৰিবা অকণমান মন দিবা হা এইখিনি জেগাত নাইন এটা উলিয়াব কি কৰিবা ট্ৰাই কৰিবা সোধাচোন কোনোবা এটা জেগাত তোমালোকৰ যদি খেলি মেলি লাগে তোমালোকে কি কৰিবা জানানে এনে কাৰ্চিন এডাল দি থবাচোন বেলেগ নাচালে যাতে সেই বস্তুটো তুমি নজৰ দিব পাৰা কাৰণ সেইখিনি স্পেচিয়েল ফেক্ট এটা সোমাই থাকিব কাৰণ পৰীক্ষাত যাতে ফচি নোযোৱা লাগিলে তুমি কিবা অংক এটা কৰি আছা বা কিবা মেথমেটিক্সৰ কিবা এটা কৰি আছা দেখিবা এইখিনি জেগাত কিবা এটা আছে অকণমান বেছি লেভেল ওপৰত গৈছে বা কিবা এটা কৰিব লগা আছে তাত তুমি এনেকৈ কাৰ্চিন এডাল বহীখনত মাৰি থবা যাতে সেই অংকটো চালে বেলেগ নাচালে যাতে সেইখিনি জেগাত চকুটো তোমাৰ পৰে তে চাবা এইটো জেগাত নহ'ব হ'লে এইটো জেগাত হ'ব চাবা হা কি হ'ব অংকটোত টেক্স কিউব কৰোঁতে কমন ল'ব লাগে কিমান কি কমন ল'ব লাগে ন এটা এতিয়া নটো কমন ল'বলৈ চাবা প্ৰথম কথা এইটোতো লেভেল বহুত তলৰে হয় এইটো অকণমান ওপৰলৈ যাব হা যেতিয়া আমি তাৰ পিছৰটো কৰিম এইটোত প্ৰথমে এইটোতে মই কাৰ্চেনডাল দেখাইছোঁ চাবা প্ৰথম কথা গোটেইখিনিৰ পৰা ন এটা কমন নাহে কিয় নাহে এইটোত চোৱা ন আছে এইটোত ন আছে এইটোতো ন আছে এইটো চোৱা ন এইটো ন আছে ইয়াত এইটোতো ন আছে এইটোতো ন আছে কিন্তু এইটোত ন নাই গতিকে এইটোৰ পৰাতো ন এটা কমন ল'ব নোৱাৰা হ'ল তে আমি ওৱান কিউব কৰিলে কি হ'ব ওৱান তে এটা কাম কৰিম প্ৰথম যি তিনিটা আছে এই তিনিটাৰ পৰা প্ৰথম এই তিনিটাৰ পৰা ন এটা কমন আহিব তে ডাইৰেক্ট পূৰণ কৰি থকা কোনো প্ৰয়োজন নাই বোলে নাইন কিউব মানে কিমান হ'ল নাইন স্কুৱেৰ মানে কিমান এইবিলাক আকৌ এক্সট্ৰা এক্সট্ৰাকৈ পূৰণ কৰি থকা প্ৰয়োজন নাই ডাইৰেক্ট মই ন এটা কমন ল'লোঁ কি ল'লোঁ ন কমন তে ন এটা কমন লোৱাৰ লগে লগে তোমাৰ হাতত কি আহিব ইয়াত ন কেইটা আছে দুটা মানে এইখিনি কি লিখিব লাগিছিল এইটো মই নাইন স্কুৱেৰ লিখিব লাগিছিল ঠিক আছে চাবা দেই অকণ কেলকুলেট চাবা সংখ্যাবিলাক এইখিনি মইতো নাইন স্কুৱেৰ হ'ব লাগিছিল এতিয়া নাইন স্কুৱেৰ হৈ গ'ল আৰু কিউ আহি গ'ল কিমান কিউ আহিব লাগিব কিউ এইটো মই কিউ বুজি পালোঁনে ন কেইটা আছে তিনিটাতে ন এটা বাহিৰলৈ ল'লোঁ তে ন ইয়াত কেইটা থাকিলে দুটা ইয়াত থাকিলে কিউ কিউব আছে গতিকে কিউ কিউবে থাকিলে হ'ল ইয়াত ইয়াৰ পৰা তুমি ন এটা বাহিৰলৈ উলিয়ালোঁ গতিকে থ্ৰী থাকিলে নাইন এটা ওলাল গতিকে এটা নাইন থাকিলে কিউ কেইটা স্কুৱেৰ অকণমান চাবা ইয়াত থ্ৰী নাইন আছে নাইনটো বাহিৰলৈ ওলাল গতিকে এই থ্ৰীটো তললৈ টমটমকৈ আহিলে ওপৰৰ পৰা কিউটো ধুনীয়াকৈ নামি আহিলে হ'ল তাৰপিছত আমি এখন ধুনীয়াকৈ কি কৰিলোঁ ব্ৰেকেট ক্লজ কৰিলোঁ কাৰণ আমি তিনিটাৰ পৰা কমন লৈছোঁ আৰু লাষ্টত ওৱান কিউব মানে কিমান ওৱান এতিয়া চোৱা এই ওৱানটোৱে আমাক কি বুজাই আছে জানা এইটো ওৱান আমাৰ আহি আছে গম পালে এই গোটেইখিনিত নাইন আহি আছে এই গোটেইখিনি কি লিখিলা নাইন এইটো হৈ গ'ল কিমান নাইন হ'ল এইখিনি জেগাৰ সলনি তুমি কি লিখিলা কে মজা এই প্লাছ ওৱানটো মই লিখাই নাই এইখিনি প্লাছ ওৱান এটা হ'ব হা এইটো প্লাছ ওৱান হ'ব এতিয়া বুজি পালোঁ নে নাইনটো ক'ৰ পৰা আহিলে এই গোটেইখিনি আহিলে কে এইখিনি প্লাছ ওৱান আকৌ তুমি এইখিনি চেম লিখিবা কি বুলি লিখিবা এই গোটেইখিনি ইজ ইকুৱেল টু কে কে বিলংছ টু জেড আৰু সেই কণ্ডিশ্যনটো অনলি ইয়াৰ কাৰণে সেইটো আকৌ তুমি ইয়াত মাথা মাৰি নাথাকিবা যে এইটো কাৰণে কে তাৰ কাৰণে কে বেলেগ সেইটো নহয় বুজি পাইছোঁনে এই নিৰ্দিষ্ট কণ্ডিশ্যনটোৰ কাৰণে কেৰ ভেলু সেইটো তে এইখিনিলৈকে বুজি পালা তে ঠিক আছে তে নেক্সট চোৱা সেইখিনিলৈকে হ'ল তাৰপিছত লিখিবা আকৌ এতিয়া অকণমান মন দিবা হা এই কাৰ্চিনডাল দিছোঁ আকৌ বুজিটো পালাই তে তিনিটাৰ পৰা কমন ল'বা এইটো ইমান নাই কিন্তু পিছৰটো চাবা লেভেলটো অকণ ওপৰত যাবা অকণমান মন দিবা এইটো যদি বুজি পাই গ'লা কাম ফিনিছে হ'ল তে চাবা এইটোত কি কৰিম চাবা অংকটোত তুমি এইটো অংক কৰিছা নহয় পিছৰ অংকটো তেতিয়া যেতিয়া আৰু পিছৰ চেপ্টাৰত গৈ থাকিম তেতিয়া তুমি বেছি ধুনীয়াকৈ মানে ক্লিয়াৰ হৈ গৈ থাকিব কনচেপ্টবিলাক কাৰণ প্ৰতিটো
Question at the more deep key common right now, what you can say. Tatu kia say x is equal 9 cube plus 8 as at a both side monkey could dilu cube corilu, a cube corrupt, that's why I kill a problem. Cube corilla, I kill a dufale conocori pound. Tigas cube corilu duniake formula pelalu, ha, etulikilu, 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 etulikilu. Itiaki corrupt, a line to liki, so that we continue corim at x cube liki, take any continue corim, kali 8 cube or zekat kehibon, 8 cube money hole pass ho baro. Pass hockeyman baro, Okman Mondiba Kiman, Lokiman pass hover. Etiaki Koriba, good taking about most important good taking about to me. No at a common lover tricory back minute, no at a kikorim, common lover tricory. No at a common lover tricom, yapra, sober, no at a lover tricom, kakulium, cut a no at a zoti aho. Sabade, Okman Mondiba. That's why Yapra Duniakama no at a tick like a lias, Yapra Duniaka Moram of no lias, Yapra Duniaka no lias. Yapra to no at a level of pass hover of nor a horon nazai, pass hover of the to me nor a horon kora, nor a horon nazai. কটিকে তুমি তো ন টু কমন লব নোয়ারা কটিকে কি করিবা জানানে ম কি করিম 5 5 6 7 ঠিক আছে এটা খুনা 512 এটো কি আছে 512 অকমান মন দিবা আমি এবা কি কৰিছো 9 কিউ প্লাস 8 আছে বাবা দে অকমান মন দিবা যেতিয়া 9 কিউ আছিল তোমাৰ লাষ্টত 9 কে উলাইছিল যেতিয়া 9 কিউ প্লাস 1 আছিল তেতিয়া তোমাৰ হাতত কি উলাইছিল 9 কে প্লাস 1 উলাইছিল দেখিছেনে মজা আছো 9 কিউ 9k 9q plus 1 9k plus 1 8 aswa 9k so 9q plus 8 aste the last line to ki ahibo 9k plus 8 ahibo lagibo the last tot ki thakibo lagibo 8 eta ekdom last tot ki thakibo lagibo 8 eta gotike ki koriba hunasun e duniya ke ekhini likhiba prathom tin ta likhim etu first tor tu likhim second tu likhim third tu likhila likhila plus diba e 512 tu okoman bhangi pelai likhibo lagibo keneke likhim huna tumi gom pai gola je mur last tot 8 thakibo last tot ki থাকিবো 8 কেনেকে গম পাই গলা ও বেটা লাস্টত 8 আহিব এখানে কি আহিব 8 লাস্টত কি আহিব একদম লাস্টত 8 আহিব হ্যাঁ বুঝি পাইছনে কি আহিব 8 লাস্টত কি সরি ইয়াটো 1 আছে ইয়াত কি আছে 1 ইয়াত 1 আছে কানে 1 তে এটো দেখু নাই কালি দেখু আহা নাই এটো এতিয়াটো ছোৱা এটা লাস্টত কি আছে 8 লাস্টত 8 এটা আহিব 8 এটা আহিলে 8ৰ লগত কি সংখ্যাটা যোগ কৰিলে 512 হ'ব তে এখিনিত হৈ যাব কিমান জানা 502 মানে 8 9 10 502 না 504 500 কিমান সারি বুঝি পালো কি করিলু আকো হুনা কোনমান মন দিবা এই লাইনটো তুমি একদম আস্তানি এনেকে রাখিবা হ্যাঁ যাতে কনফিউজন না লাগে এই লাইনটো মেইন হ্যাঁ তে কি করিবা x কিউব লিখিলা এখিনি ধুনিয়াকে লিখিলা প্লাস দিলা এখিনি লিখিলা প্লাস এখিনি লিখিলা তে লিখি পালাই 512 তো কি লিখিবা 504 যোগ 8 কোৰ পৰা 8 পালো 8 টো যাতে লাস্ট লাইনত আহে এইটো হল এতিয়া সাবা তার পিছত তুমি এই এই সারিটা যে থাকিব একদম এই সারিটার পৰা ধুনিয়াকে তুমি সাবা 9 এটা কমন আহি আছে এটো পাটো 9 উলাই আছে এটো পা উলাই আছে এটো পা উলাই আছে 504 পৰাও 9 এটা উলাই আছে 500 কিমানৰ পৰা সারি তে 504ক 9 ৰে গৈ আছে 9 9 পাঁচ গুণ কিমান 45 এফালা হেলে পাঁচ 9 পাঁচ গুণ 45 9 6 গুণ 54 তে 56 বার তে 9 এটা যেতিয়া কমন লবা তুমি ইয়াত 9 এটা কমন লব পারিবা 9 এটা কি কৰিব পাৰিবা সোৱা মই এখন লিখিছো 9 এটা কমন 9 এটা যেতিয়া কমন লবা তে এক প্ৰথম ইয়াত কিবা এটা থাকিব প্লাস ইয়াত কিবা এটা থাকিব এখন কিবা এটা থাকিব হল তাৰ পিছত 504 ৰ জায়গাত কি থাকিব কি জানি 56 থাকিব কি থাকিব 56 ঠিক আছে না 9 6 গুণ 54 4 5 কৰিলে 9 5 গুণ 45 50 ঠিক আছে মিলি আছে তেখিনি রাখিব 56 আৰু লাস্টত থাকিব প্লাস 8 তে এই গুটেখিনি জায়গাত আহি আছে 9 কে প্লাস 8 তে তুমি ট্রাই কৰি সাবা 9 টো কি ধুনিয়াকে কমন আহি আছে তে বুজি পালো এতিয়া কি কৰিবা এটো ইকুয়েশন নাম্বাৰ কোনটো এটো 1 হৈ গ'ল এটো হৈ যাব ইকুয়েশন নাম্বাৰ কিমান 2 দেখা পাইছনে খেলি মেলি নলগা ভাম জুনটো কথা কম হেতু সাবা নহলে খেলি মেলি লাগিব বলি এখন কি হৈ আছে কাৰণ অংক বিলাক ডাঙৰ ডাঙৰ তে এখিনি লৰা ইকুয়েশন নাম্বাৰ 1 এটো হৈ গ'ল ইকুয়েশন নাম্বাৰ 2 ইয়াত যেটো উলাব মানে এটো হৈ যাব ইকুয়েশন নাম্বাৰ কিমান 3 তাৰ পিছত তুমি লিখি বা 1 2 আৰু 3 পৰা প্ৰমাণ কৰিব পাৰি যে যিকোনো অখণ্ড সংখ্যা বা দেখুৱাব পাৰি যে যিকোনো অখণ্ড সংখ্যাৰ ঘনফলক 9k 9k + 1 9k + 8 ৰূপত লিখিব পাৰি তে বুজি সাগে পালা বলা যাও আমি নেক্সট কোৱেশ্চন হব দেখো ইয়া বালা কোৱেশ্চন কোৱেশ্চন ছোৱা এটো কোৱেশ্চন ছোৱা হ্যাঁ কোৱেশ্চন টো কি এটো কোৱেশ্চন তোমালকে পাবা উদাহৰণ 1 টো উদাহরণ কিমান এক কিতাপত যদি সোয়া উদাহরণ এক তাত কিবা কিবি বহুত কথা লিখা আছে যদি কোনোবাই ভাবিছা তেনেকে কৰো কৰিব পাৰা হ্যাঁ আৰু যেটো মই যেটো প্ৰসেছত কৰাইছো এটো প্ৰসেছটো ধুনিয়াকে কৰিব পাৰিবা গতিকে কি লিখিবা তাত কিবা কিবি বহুত কথা আছে গতিকে তেনেকে ভাবিব নালাগে মই যেনেকে শিকাইছো এটো কোৱেশ্চন তোমালোকৰ থাকি গ'ল হোমৱৰ্ক তোমালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি ক'বা এটো প্ৰশ্ন পাৰিলানে নাই ঠিক আছে কোৱেশ্চনটো কি দিছে সোৱা দেখুওৱা যে কি লিখিছে দেখুওৱা যে যিকোনো অখণ্ড সংখ্যা সেম কথা আগৰ সতি সেম কাহিনী কৈছে দেখুওৱা যে যিকোনো অখণ্ড সংখ্যা এবা কৈছে বৰ্গক মানে কি কৰিম স্কোৱেৰ কৰিম যিকোনো সংখ্যা কি কৰিম বৰ্গক
যিকোনো অখণ্ড সংখ্যাৰ বৰ্গ 4m 4m plus 4m plus 1 ৰূপত প্ৰকাশ কৰিব পাৰি কিবা এটা বস্তু যদি আমি স্কোৱাৰ কৰো তাক আমি এটো ৰূপটো বুলিয়ে লিখিব পাৰো 4m plus 4m plus 1 ৰূপত প্ৰকাশ কৰিব পাৰি তে ঠিক আছে তে এটো উদাহৰণ কিমান আছে 1.1 to 1.1 মানে উদাহৰণ 1 টো হা উদাহৰণ 1 টো যেটো 3 অনুখিলনী কিমান 3.2 মানে বুজি পাইছ না কোনটো তার উদাহরণ কোনটো 1 3.2 হ্যাঁ 3.2 উদাহরণ 1 তো গটিকে এই কোয়েশন তো জেনেকে হিকাইছো তে তুমি কি করিলবা রূপ তো লিখি লবা কিউ ইয়াত লিখি লবা কিউ তাছত কি করিবা x ধরিবা হ্যাঁ x ধরি পলে x ইজ ইকুয়াল এনেকে x ইজ ইকুয়াল কি লিখিম 4 কিউ বোথ সাইড আমি স্কয়ার করিম ধুনিয়াকে অঙ্কটো বনাবা ধুনিয়াকে রূপ লৈ লব এইটা রূপ লৈ লব প্রথমে x এর কারণে করিবা x ইজ ইকুয়াল 4 কিউ লৈ করিবা পিছত আকৌ লিখি লিখিম x ইজ ইকুয়াল টু 4q plus 1 কোপা কেনে কাহিব লাহেলা কইলে গম পাবা বোথ সাইড স্কোয়ার কৰিবা সাবা লাস্টত 4q plus 1 তোমাৰ ধুনিয়াকে আহি যাব তে এটো কোয়েশ্চন কৰাৰ দায়িত্ব তোমাৰ গৈটো হোমৱৰ্ক হৈ গল তোমালোকে কৰি পালে কৰিবা আৰু ধুনিয়াকে কমেন্ট বক্সত কমেন্ট কৰিবা এটো পাইলা নে নাই প্ৰথমে হুনা প্ৰথমেতে এটো অংক পোৱালে গলে কিতাপখন চাই তোমালোকে ফসি না যাবা হ্যাঁ প্ৰথমে মই যদি আগৰ কোয়েশ্চনটো ধুনিয়াকে বুজি পাইছা এটো তুমি ধুনিয়াকে কৰিব পাৰিবা পিছত তুমি কিতাপখন চেক কৰিবা কিতাপত কেনে কি কৰা হয় আছে ঠিক আছে কিতাপৰ হিচাপে কৰিলে হ'ব এনেকে কৰিলে হ'ব মই অকণমান বেলেগ কি শিকাইছো তেকো প্ৰবলেম নাই ঠিক আছে তে বলা যাওঁ নেক্সট কোয়েশ্চন এটো কোয়েশ্চন এটো উদাহৰণ 4 উদাহৰণ কোনটো 4 সো মই কোনটো কোয়েশ্চনৰ লগত কোনটো কোয়েশ্চন লিংক আছে ভালকে জানো ওপৰ পৰা এটা কোয়েশ্চন পটককে উঠাই দি দিও আজিলৈকে যিমান কৰিছো যদি তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন বিলাকো যদি চোৱা তোমালোকে চাবা লেভেল বিলাক কেনেকে থাকে এনেকে এনেকে থাকে যিটো কুৱেশ্যন এটা পটককে আনি দিওঁ হা তো চোৱা উদাহৰণ নম্বৰ 4 যে উদাহৰণ নম্বৰ যিটো 4 আছে এইটো কুৱেশ্যনো তোমালোকে ধুনীয়াকে পাৰিবা কুৱেশ্যনটো চোৱা কি লিখা আছে দেখুৱা আছে দিছে যুগ্ম সংখ্যাৰ বৰ্গ যুগ্ম সংখ্যাৰ বৰ্গ কি যুগ্ম ঠিক আছে চোৱা কি কৈছে উদাহৰণ চাই কিতাপত চাই নখুচিবা প্ৰথমে নিজে ট্ৰাই কৰি লবা পিছত কিতাপত চাবা ঠিক আছে কিতাপত চাবা এটা লাইনতে কৰা হয় আছে এনেকৈ দীঘলকৈ তোমালোকে তলে তলে মই যেনেকৈ শিকাইছোঁ তেনেকৈ ধুনীয়াকৈ কৰিবা কি লিখিম না দেখুৱা যে যুগ্ম সংখ্যাৰ বৰ্গ যুগ্ম এটা প্ৰশ্ন আছে আৰু আৰু অযুগ্ম সংখ্যাৰ বৰ্গ অযুগ্ম তে ইয়াত মানে কি জানা দুটা কুৱেশ্যন সোমাই আছে ইয়াত কুৱেশ্যন কেইটা সোমাই আছে দুটা কুৱেশ্যন সোমাই আছে কুৱেশ্যনে তোমাৰ দুটা আছে ঠিক আছে এখনি কুৱেশ্যন কেইটা সোমাই আছে দুটা তে আমি যেতিয়া সমাধান কৰিবা তোমালোকে অকণমান মন দিবা এইটো তোমালোকে নিজে ধুনীয়াকৈ পাৰিবা কি দিছে দেখুৱা যে যুগ্ম সংখ্যাৰ বৰ্গ যুগ্ম তে কি লিখিবা কিবা এটা এনেকে এটা কাম কৰিব পাৰা যে প্ৰমাণ কৰিব লাগে যে কি লিখো এক মিনিট ৰবা এনেকে লিখা শুনা কি লিখিবা শুনাচোন ইয়াত লিখিম এক্স এটা যুগ্ম সংখ্যা শুনা আগতে অখণ্ড সংখ্যা বুলিলে লিখিছোঁ আৰু কিবা হা অখণ্ড সংখ্যা সংখ্যা দেখিছা জানো তো শুনাচোন কথা এটা কওঁ আগতে অখণ্ড সংখ্যা বুলি কৈছিলে গতিকে এক্স এটা অখণ্ড সংখ্যা লৈছিলে এতিয়া কৈছে দেখুৱালে যুগ্ম সংখ্যাৰ কথা কৈছোঁ হা যুগ্ম সংখ্যাৰ বৰ্গ যুগ্ম যুগ্ম সংখ্যা বুলি কৈ দিছে গতিকে তুমি যিটো ধৰিবা এক্সটো এটা যুগ্ম সংখ্যা বুলি ধৰিব লাগিব হা যুগ্ম আগতে অখণ্ড বুলি কৈছে এক্সটো এটা অখণ্ড লৈছিলোঁ তে তাৰ কি কৰিছে বৰ্গটো যুগ্ম তাৰ বৰ্গ কৰাৰ পিছতো যুগ্ম গতিকে কি লিখিম ইয়াৰ আৰ্হি আৰ্হি হ'ল বা আৰ্হিৰ ৰূপ কি হ'ব জানে টু কিউ লিখিম কি লিখিম টু কিউ টু কিউ তে এক্স লিখিবা এফালে লিখিম টু কিউ সমান চিন দিবা বোথ চাইড কি কৰিম স্কুৱেৰ এফালেও স্কুৱেৰ কৰিম সিফালেও স্কুৱেৰ কৰিম লাষ্টত যাতে এনেকুৱাকৈ বনাম যাতে টু কে হ'ব পাৰে যে ধুনীয়াকৈ বনিয়ে আছে তোমালোকে চাবা ইয়াৰ পৰা লাষ্টত আমি লাষ্টৰ লাইনটো মুঠতে এক্স স্কুৱেৰ ইজ ইকুৱেল টু আই টু কে হ'ব লাগিব টু কে লাষ্ট লাইনটো থাকিব লাগিব বুজি পালোঁ তে হৈ গ'ল তাৰপিছত লিখি দিবা এতেকে প্ৰমাণ এতেকে প্ৰমাণিত হ'ল যে যুগ্ম সংখ্যাৰ বৰ্গ যুগ্ম তে কাম খতম কাম খতম তাৰপিছত লিখিবা আকৌ এবাৰ যুগ্ম সংখ্যাৰ কাৰণে এবাৰ লিখিবা এক্স এটা সেইখিনিলৈকে শেষ হ'ল দুটা কুৱেশ্যন আছে ন আকৌ এক্সট্ৰাকৈ লিখিবা এক্স এটা কি সংখ্যা এটা লিখিবা অযুগ্ম সংখ্যা ইয়াৰ আৰ্হিৰ ৰূপ হ'ল কিমান টুৱাইচ কিউ প্লাছ ওৱান টুৱাইচ কিউ প্লাছ ওৱান তে আৰ্হিৰ ৰূপটো কি লিখিবা টুৱাইচ কিউ প্লাছ ওৱান কিয় লিখিলোঁ চোৱা যুগ্ম সংখ্যা 2, 4, 6, 8 এনেকৈ এনেকৈ গৈ থাকে তে তাৰ লগত একেটা যদি যোগ কৰি দিয়া সেইটো কি ৰূপত গুচি যায় অযুগ্ম সংখ্যাৰ ৰূপত গুচি গৈ সেইটো কি লিখিলা টুৱাইচ কিউ প্লাছ ওৱান তে টুৱাইচ কিউ প্লাছ ওৱান চেম কনচেপ্ট এক্স এটা অযুগ্ম সংখ্যা ইয়াৰ আৰ্হি ৰূপ হ'লে তো এইবাৰ কি লিখিবা টুৱাইচ কিউ প্লাছ ওৱান লিখিবা বোথ চাইড কি কৰিবা স্কুৱেৰ কৰিবা বোথ চাইড আকৌ আগৰ নিচিনা স্কুৱেৰ কৰিবা লাষ্টত লিখিবা টুৱাইচ কিউ প্লাছ ওৱান আহি যাব তাৰপিছত লিখিবা এতেকে প্ৰমাণিত হ'ল যে এনেকৈ প্ৰমাণিত এনেকৈ দেখুওৱা হ'ল যে অযুগ্ম সংখ্যাৰ অযুগ্ম সংখ্যাৰ বৰ্গ অযুগ্ম কাম খতম কাম খতম আজি যদি মই চাবলৈ যাওঁ 5টা কুৱেশ্যন সোমাই আছে এইটো হ'লে যদি কওঁ 5টা তে প্ৰথম কথা এই 5টা কুৱেশ্যন ভালকৈ তোমালোকে কৰি চাই লোৱা তে নেক্সট যিটো কুৱেশ্যন কৰাম তাতকৈ অকণমান লাহে লাহে গৈ থাকিব নতুন কনচেপ্ট সোমাব কিবা কিবি আহিব এ ইজ ইকুৱেল বি কিউ প্লাছ আৰ মই নেক্সট কনচেপ্টটো পাৰিম এ প্লাছ বি কিউ প্লাছ আৰ কোপা আহিল কেনেকৈ আহিলে চবেই জানা তে মই কম লাহে লাহে তে সেইটো নেক্সট ক্লাছত আনিম তে এই 5টা কুৱেশ্যন
এবাৰ চাবা আচ্ছা নিজে এবাৰ এবাৰ প্ৰেক্টিছ কৰিবা কৰি পেলাই হ'ব তে আজিলৈ থেংক ইউ তে এইকেইটাই কুৱেশ্যন থাকিব আজি ঘৰত অলপ প্ৰেক্টিছ কৰিব লাগিব কাৰণ চেপ্টাৰটো অকণমান গম পাইছে নহয় গতিকে যাৰ যাৰ খেলিমে আছে কমেণ্ট বক্সত কমেণ্ট কৰিবা তে নেক্সট ক্লাছত আকৌ লগ পাম থেংক ইউ ছ' মাছ